नमस्कार एमिनिस्ट्रिंग जार्नी अफ सी एस एम आई सकुके स्वागत जानसो इमेनिस्ट्रिक जार्णी सी एस एम आई जार्णी तो आम सको सफलता व्यक्ति आम निमंत्रण कर मैं पा सूखी शुद्ध लखीमपुर शाखार पर आम ग्रुप लीडर एट पार्सन आम रगेन पांगी नमस्कार नमस्कार अच्छा रगेन तुम सी एस एम आई जी जा स्टार्ट दुहजार बस सन अपना एक अक्टूबर मैं जॉइनिंग हुईरीत अच्छा इतना जॉइनिंग हर तुम परिकल्पना खाप खुआक तुम कर्म तो करमखिन जाते तुम के अभिज्ञता इते अर्जन कर मानने इते जी तारिखर पर मैं जॉइनिंग काम स्टार्टिंग सीट दिन बहुत फिल्ड जाते बहुत विभिन्न धरण गाट प्रतिज्ञा अवलम्बन करलगिया है ताते विशेष मोक इनभाइट करे आम बर्तमान रिसेंटली लखीमपुर ब्रांचर एसिस्टेंट मेनेजर रजनी पेगुसार एक यू ब्रांचते बुली न आगरप एक मोर पार्सनेलि भाव ची एक डिपार्टमेंटते काम कर लकडाउन एक यू काम स्टप हर तर मैं यू काम स्टप कर बेलेग काम करूँ हठात एदिन एने रास्ता लग पा एने कथोपकथन हर पास एक सी एस एम आई विषय मोर डिटेल्स कले एदिन इनभाइट करें अफिस कर पास मैं आल्टिमेटलि एदिन अफिश गलो भिजिट कर लग हर लगेगे एक तारिखर पर मैं जॉइनिंग काम करम कर पाशते बर्तमान जिको दिकते सम्पूर्ण मानने मोर जीवन बहुत कारण जीतु मैं एजा पता फेमिली थका व्यक्ति है फाइनेसर क्षेत्र बहुत आम आर्थिक दिक्कत सबते ला छी क्षेत्र जाने अपने सकुए जाने फाइनेसर क्षेत्र फाइनेस न उदाउट फाइनेस एक कमे सफल हम नारे जीवन गति के फाइनेसर क्षेत्र जैसे मैं जॉइनिंग इतना धरल इनकम सोर्स जी इनकम सोर्स तो धुनिया पालू पद्धति और एतिया बर्तमान एने के मैं लखीमपुरते ग्रुप लीडर हिसाब से काम कर फाइनेस तो इनके मजबूत पाई जीवन निश्चय सफल एस एक्टर एक कथा मैं जानवीं अच्छा इते आम जॉइनिंग हर एट कथा किसान तैने अक डाउटलि थके कि इते अक प्रडक्टिविटी सेल करे अहरा किसान अनुभव है तुम क्षेत्र सीट कि प्रजोज्य जे नट फर ए ऑनलि फर सेल नए निजक किसान बस्तु अबियसलि जो चाल गि इम्प्रुवमेंट पा जाए तुम क्षेत्र जो मैं सोधो जो तुम तैयार रगेन और इतना रगेन कि मानने हेरी आज डिफारेस डिफारेस तो सर बहुत ही मैं पाई कारण जीतु जैसे फिल्ड ऊल्ज जाऊँ तैयार आम दो बस्तु विशेष मोर क्षेत्र और मोर कन्सेप्ट जी मैं धारणा मते पाँ जी नेगेटिव और पजिटिव दो बस्तु मैं पाँच विशेष अक मानुर जीवन तो कृतकार्यता और अनकृतकार्यता सकसेसफुल और आनसाक्सेसफुल तो थके कि एक क्षेत्र तो मानने नेगेटिव और पजिटिव आम फिल्ड जाऊँ बहुते पाँ से सपोज जी फिल्ड जाऊँ के आम जी बेगवार्ड एरिया जाम प्रडक्टर विषय आम हेरी प्रडक्टर विषय जी शेयर करूँ मानुबाक किसान मानु आम पूरा डॉक्टर लेखिया रेसपेक्ट कर क्षेत्र किसान पजिटिव पाँ कि जो आन साइड जो चाह जाऊँ किसान क्षेत्र नेगेटिव बहुत पाँ कि हमें आम नेगेटिव माइंड बेसि ना पजिटिव क्षेत्र बेसि धरी लं और अपनी सोदार तार उत्तर तो मैं प्रत्युत तो एने दु विचार जीतु आम अक प्रडक्ट सेलर ऊपर यू आम लगे कि द्वित मैं कथा जी मानुर मैं स्टेप बै स्टेप एने वन आफ्टर आनार एने प्रमोशन हर क्षेत्र एने के रेंक तो बाढ़ जाए गति रेंक तो जो आम एचिव करमार फ्यूचार मानु हिसाब सेन्मानो अर्जन करम है मैं सक्सेसफुल व्यक्ति आड़ बहुत खेलवा किसान हेरी थके नान उदाउट कर्म नाके कारण कर्म धर्म और कर्म नको के सक्सेस हम नारे न तो आमार रगेनर जी अनुभव कि मानुर जीवन निगेटिव और पजिटिव थके अक आम प्रडक्ट सेल करें अहर यू तखेर मते नाभा कारण इते निजक इम्प्रूव करते स्टेप बै स्टेप प्रमोशन कारण निजक इते ग्रोथ करा जी क्षमता इते पाए तखेते आम शेयर करवाद और एक कथा एड करते तुम
আর্নিং প্ৰচেছটো আমি দেখিবলৈ পাওঁ যে তুমি যথেষ্টখিনি ইয়াতে আৰ্ণ কৰা নিজৰ দিনৰ জুচিটোৰ লগতে যিখিনি আমাৰ টাৰ্গেট থাকে নহয় জানো মান্থলি বেচিছত যিখিনি যিমানখিনি পাৰে এই আৰ্ণ কৰিবৰ যেতিয়া মনত এটা উৎসাহ আহে সেইখিনি কেনেকৈ মানে হেৰি হয় যেতিয়া আমি বিশেষকৈ মানে মোৰ কনচেপ্ট আৰু মোৰ যিটো ধাৰণা একচুৱেলি মইতো ধেমাজি হয় এতিয়া লখিমপুৰটো ধেমাজি বহুত ডিষ্টেঞ্চ হয় কিন্তু ধেমাজিৰ পৰা আমি ইয়াত আহিছোঁ ইয়াতো আমি অকল যে যেতিয়া মই এতিয়া গ্ৰুপ লিডাৰ বা ট্ৰেইনিং মেনেজাৰ হিচাপে যদি মই অকল অফিচতে বহি থাকোঁ তেতিয়াতো মোৰ গতিকে মোৰ হিচাপমতে ধৰ্ম যিমান শ্ৰেষ্ঠ কিন্তু ধৰ্মতকৈ কৰ্মতেই বেছি শ্ৰেষ্ঠ বুলি মোৰ যুক্তি আৰু মানে গতিকে মই যেতিয়া থাকোঁ একদম ৰাতিপুৱা যদি মই কৰ্ম নকৰোঁ ঈশ্বৰেতো মোক এনেই বহি থাকিলে নিদিব গতিকে মই কৰ্ম কৰিলেহে ধৰ্মৰ ক্ষেত্ৰতো আগবাঢ়িব যাব পাৰোঁ গতিকে সেইকাৰণে মই যেতিয়া ইয়াত অফিচত থাকোঁ বা ঘৰত থাকিলেও মই পূৰা মানে প্ৰডাকশ্যনৰ লগতে সেইটো বস্তু কৰি থাকোঁ তেতিয়া প্ৰডাকশ্যন কৰিবলৈ যাওঁতে সেইটোৱে আমাৰ কৰ্ম আৰু মোৰ উদ্দেশ্যটো সেইটো উদ্দেশ্যটো লৈ পেলাই ইয়াত আছোঁ গতিকে মোৰ উদ্দেশ্যটো ফুলফিল কৰাই মোৰ কৰ্তব্য গতিকে মই ভাবোঁ যেতিয়াৰ পৰা মোৰ এতিয়া মেক্সিমাম ওৱান ইয়েৰ্ছ ৰিচেণ্ট এইটো মাহতে কমপ্লিট হৈছে গতিকে এতিয়া এবছৰ ধৰি এবছৰৰ পৰা মই কোনো এটা মঞ্চতে মই গেপছ হোৱা নাই প্ৰত্যেকটো যেতিয়া মোৰ আগৰ ছিনিয়ৰ এতিয়া ৰিচেণ্টলি এতিয়া ছাৰহঁতে কিছুমান যেতিয়া আমাৰ দিনত কিছুমান আমি এমাহ দুমাহ এনেকৈ দৰমহা পোৱা নাছিলোঁ কিছুমান কণ্ডিশ্যন আছে যে নিয়ম আছে ফৰ্মুলা যে টাৰ্গেট আছে এই টাৰ্গেটবিলাক যদি ফিল আপ নকৰোঁ তেতিয়াহ'লে মন্থলি চেলাৰিটো নাপায় গতিকে আমি আমাৰ দিনত আমি এনেকৈও কৰি পাইছোঁ বুলি কৈছিলে গতিকে এইটোত হিচাপত যদি আমি মই চাব যাওঁ তেতিয়াহ'লে মই এনে এই এক মাহো এতিয়ালৈকে মই গেপছ কৰি পোৱা নাই আৰু ভৱিষ্যতে নকৰোঁ বুলি মোৰ কনফিডেঞ্চ আৰু কনফিডেঞ্চ লৈছোঁ আৰু ভোকতে কেতিয়া কল নপকে হয় আৰু যেতিয়া তুমি ষ্টাৰ্ট কৰিছিলা তেতিয়া অলপ অলপ কনফিউজ ডাউট তেনেকুৱা কনফিউজ হোৱাৰ পাছত যেতিয়া তোমাক নিজক অলপ মজবুত কৰি ৰাখিলা কৰিলা মানে ইয়েছ মই কিবা এটা কৰিব লাগিব কাৰণ ইয়াত প্ৰচেছ আছে মানে হয় ছাৰ কাৰণ ইয়াতে আমাৰ সংস্থা ফালৰ পৰা কিছুমান বহুতখিনি অপৰচুনিটি দিয়া হৈছে আৰু এই অপৰচুনিটিবিলাক যদি তোমাৰ কৌশল বুদ্ধিৰে বা ছিষ্টেমৰ দ্বাৰা যেতিয়া এইটো প্ৰচেছটো লৈ যায় তাৰ পৰা বেনিফিটটো আমাৰ নিশ্চয় হয় সেই কথাটোতো তুমি গম পাইছা নহয় জানো আৰু সেই চেগতে আৰু মই ক'ব বিচাৰোঁ তোমাৰ যিমানখিনি এটা মা টু মা এচিভ কৰি আছা আৰু অনাগত দিনত তোমাৰ কিবা পৰিকল্পনা তেনেকুৱা হয় অনাগত আৰু ইম্প্ৰুভ হোৱা হয় এতিয়া অনাগত দিনত মানে আগন্তুক যিটো আহিবলগীয়া দিনবিলাকত মই এনেকৈয়ে মানে যেনেধৰণে প্ৰত্যেকটো এটা কোম্পানী বা ঘৰ এখন চলাবলৈ যেনেধৰণে এটা নিয়ম নীতি থাকে ঠিক তেনেধৰণে এইটো ঘৰৰ লগত যদি তুলনা কৰিবলৈ এইটো যিটো প্ৰাচীন ভাৰত হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেড এইটোতো বহুত এটা ডাঙৰ বৃহত্তৰ ডাঙৰ এটা সংস্থা হয় ইমান ডাঙৰ সংস্থাটোৰ এটা নিয়ম নীতি আছে ফৰ্মুলা গতিকে এই ফৰ্মুলাটো মই ইন ফিউচাৰ যে কেনেধৰণে ৰেচপেক্ট কৰিলে বা কেনেধৰণে ফৰ্মুলাটো ইউজ কৰিলে ওৱান আফটাৰ আনাডাৰ এনেকৈ গ্ৰ'থ হৈ যাম গতিকে এই ফৰ্মুলাই মই ইউটিলাইজ কৰিব বিচাৰোঁ আৰু ভৱিষ্যতে এনেকৈ ইউটিলাইজ কৰি যাম বুলি মোৰ মানে মনতে প্ৰতিশ্ৰুতিবদ্ধ নিশ্চয় আৰু আমাৰ সংস্থাপনৰ পৰা কিছুমান এক্টিভিটিজ দিয়া হয় হয় মৰ্ণিং এণ্ড ইভিনিং নহয় জানো এতিয়া তুমি এজ এ গ্ৰুপ লিডাৰ হিচাপে নিজক চোৱাৰ লগতে টীমবিলাকো পৰিচালনা কৰিব লাগিব আৰু তুমি কৈছা যে এটা এই সংস্থাটো এটা ঘৰৰ নিচিনাই আৰু ইয়াৰ ছিষ্টেমৰ দ্বাৰা যেতিয়া পৰিচালিত হোৱাৰ লগে লগে আমাৰ এক্টিভিটিজখিনি ইয়াতে কি হয় প্ৰভাৱ হয় হয়নে নহয় তো এই এক্টিভিটিজখিনি মৰ্ণিং এণ্ড ইভিনিং কৰিবলৈ যাওঁতে নিজ লিডাৰশ্বিপ হিচাপে কিমানখিনি মানে অলপ নিজক প্ৰস্তুত ৰাখিব লগা হয় ইয়েছ এটা এক্টিভিটিজবিলাক আমি নিয়মিতভাৱে কৰিলেহে আমাৰ তাৰ পৰা কিছুমান লাভৱান হোৱাৰ এটা আশা থাকে মানে ধৰি লওক কাৰণ তাৰ পৰা আমি কিছুমান ইউনিটিবিলাক মানে পাওঁ হয়নে নহয় তো সেইখিনি ক্ষেত্ৰত কৰিবলৈ যাওঁ নিজক কেতিয়াবা কেনেকুৱা প্ৰস্তুত কৰে যদি ধৰি লওক গাইছসকলক ছাৰ মানে এনেকুৱা যেতিয়া আমি স্কুলত ষ্টাডি কৰিছিলোঁ তেতিয়াতো এই শিক্ষকেতো ছাত্ৰসকলক ষ্টুডেণ্টবিলাকক শিক্ষা দিয়ে ন এই শিক্ষাটো শিক্ষকে যেনেধৰণে ষ্টুডেণ্টক শিক্ষা দিয়ে এইটো প্ল' কৰিব লাগিব বা মানিব লাগিব ঠিক তেনেধৰণে আমিও মোতকৈ যিটো ওপৰলা একেতে দিওঁ মোক গাইডলাইন দিয়ে সেই গাইডলাইন মই মানিব লাগিব বা মই ভাবোঁ মোৰ তলৰ যিটো আছে একেলোকেও এনেধৰণে এইটো গাইডলাইনটো মানিব লাগে আৰু মই ওপৰলাই যিটো মোক গাইডলাইন দিয়ে সেইটো গাইডলাইন মই কনফিডেঞ্চলি মানে হেৰি
সিনসিয়ারলি ভাবে মানে মানি চলিবলৈ মই মানে রাজি হব লাগিব আৰু রাজি হম বুলি মই আশা কৰো আৰু মই যেতিয়া মানে মোৰ তলৰ গাইজ থাকে একেলোককো মই একে ধৰণে মানে গাইডলাইনটো দিব বিচাৰো মানে নিশ্চয় আমাৰ ৰগেন পাংগিঙে আমাৰ সংস্থাপনৰ পৰা দিয়া যিখিনি আমাৰ এক্টিভিটিজ তেখেতে পালন কৰাৰ লগতেও অনাগত দিনত তেখেতৰ যিমানখিনি গাইজ থাকে সেইখিনি মেইনটেইন টেনেন্স করার ক্ষেত্রে খুব মানে আক্রণুয়া হম বলে আমার আর এই সেগুটে আর একটা কথা এড করব বিচাৰিছো তোমার যিখিনি আর্ন মানি যেটো আমার থাকে নহয় জানো আর এইটো এই আর্ন মানিটোর লগত তুমি নিজক বা নিজৰ ফেমিলিক কিবা লব বা দিব পাৰিছে বা তেনেকুৱা হাসি থৈছে তেনেকুৱা হয় স্যার মই আর্নিংটো মই কৈছো মানে যেটো আমার ইনকাম সোর্স আজিকালি উইদাউট ইনকামত মই একোৱেই কৰিব নোৱাৰোঁ বা যিকোনো এটা কাম কৰিব যাওঁতে পইচাটোৱে প্ৰথম সমস্যা গতিকে সেইটো ক্ষেত্ৰত যদি চাব যাওঁ মই অলৰেডি মই বিয়া পতা মোৰ ল'ৰা এটা ছোৱালী এজনী আছে ল'ৰা এতিয়া ক্লাছ টেনত এতিয়া ল'ৰা আৰু ছোৱালী সবকে পৰিবলগীয়া দায়িত্ব আছে আৰু লগতে এতিয়া মই ঘৰ বনাই আছোঁ এইবিলাক সব ইনকাম চ'ৰ্চটো চাব যাওঁ মন্থলি মোৰ মানে মেক্সিমাম 20-30,000 সামথিং এনেকৈ ইনকম হয় মানে গতিকে এনেকৈ মই একজেক্ট একুৰেটটো মই এতিয়া ক'ব বিচাৰোঁ কিন্তু মষ্ট প্ৰবাবলি মানে এনে আনুমানিক আৰু মানে 30,000 সামথিং এবভ মানে এনেকুৱা গতিকে মানে নিজকে সেইখিনিৰ ওপৰত অকণমান ইম্প্ৰুভ হ'ব পাৰিছে ইম্প্ৰুভ হ'ব মানিছে মানে মোৰ যিটো মই এতিয়া ঘৰ বনাই আছোঁ আজিকালি যিকোনো বস্তুৰ এমাউণ্টবিলাকটো কিমান জানে গতিকে এতিয়া ঘৰ এতিয়া বনাই আছোঁ লগতে তুমি কামটো কৰি আছোঁ সেইটোৰ পৰা কাম কৰি আছোঁ লগতে আমাৰ মোৰ ঘৰ ধুনীয়া এতিয়া মই ঘৰ ফেমিলি মোৰ সুখী পৰিয়াল আৰু ল'ৰা এতিয়া ডাঙৰ মোৰ সমানে হৈ গ'ল ল'ৰা ক্লাছ টেনত এতিয়া ল'ৰা সব ইংলিছ মিডিয়াম প্ৰাইভেট স্কুলতে পঢ়োৱা হৈছে তুমি নিজক ইম্প্ৰুভ কৰি পৰিয়ালবৰ্গক চলাব পাৰিছা বুলি মানে হৈছে ধন্যবাদ আমাৰ ৰগেন পাংগিঙলৈ ৰগেনে নিজৰ যিখিনি ইয়াত আৰ্ণ প্ৰচেছখিনি গুৰুত্ব ৰাখি কিনি যিমানখিনি কৰ্ম কৰি কিনি নিজক ইম্প্ৰুভ কৰিব পাৰিছে লগত নিজৰ পৰিয়ালবৰ্গকো ইম্প্ৰুভ কৰিব পাৰিছে আৰু এখেতক আমি অশেষ অশেষ ধন্যবাদ উজ্জ্বল ভৱিষ্যতলৈও তেনেকৈয়ে আগবাঢ়ি যাওক আৰু এটা কথা আমিতো বহুত কথা তেনেকৈ শ্বেয়াৰ কৰাৰ লগতে এটা শেষত মই এটা কথা সুধিব বিচাৰিছোঁ তোমাৰ অভিজ্ঞতা ফালৰ পৰা আমাৰ দৰ্শক বা গাইজসকলক কি মেছেজ দিব বিচৰা গাইজসকলক মই এটাই মাত্ৰ কিবা হেৰি মেছেজ দিব বিচাৰোঁ কাৰণ যিহেতু আমি কৰ্ম কৰিব লাগিব এনেই কৰ্ম অবিহনে আমাৰ একো নাই গতিকে মেইনটো হৈছে আমাৰ কৰ্ম কৰ্মটো কৰিব লাগিব যদি আমি কৰ্ম মানে আমাৰ ইয়াত বেছি কষ্ট কৰি গাম পানীত পেলাই এনেকুৱা কাম নহয় মানে যে এইটো আমাৰ যিকোনো শিক্ষাটো ল'ব লাগে মেইন শিক্ষাটোৱেই মেইন আমাৰ থিয়ৰী শিক্ষাটো মেইন আমাৰ জীৱনৰ ছাকচেছ কৰা হয় বস্তু গতিকে এই শিক্ষাটো লৈ পেলাই যদি আমি ফিল্ডত যাওঁ তেতিয়াহ'লে আমি ফিল্ডত আমি ছাকচেছফুল হ'ব পাৰোঁ আৰু ভৱিষ্যতে মোৰ তলৰ যিটো গাইজসকলকো মই এনেই উপদেশ এইটো উপদেশ দিব বিচাৰোঁ যে শিক্ষাটো লওক শিক্ষা লৈ পেলাই আমি ফিল্ডত যাওঁ আৰু ফিল্ডত গৈ যদি আমি কাম কৰি যাওঁ তেতিয়াহ'লে আমাৰ ফিউচাৰ আমি আৰ্ণিং ফিউচাৰ আমি যিটো আমাৰ জীৱনৰ প্ৰত্যেকটো মানুহৰ এটা লক্ষ্য উদ্দেশ্য থাকে বা গ'ল এটা থাকে গ'লটো ফুলফিল হ'ব পাৰোঁ বুলি গতিকে মই মোৰ তলৰ যিটো গাইজসকলকো মই এইটোৱেই অনুৰোধ কৰিব বিচাৰোঁ যে কৰ্ম কৰক আৰু এই কৰ্মৰ অনুযায়ী চবেই ওৱান আফটাৰ আনাৰ ষ্টেপ বাই ষ্টেপ চবেই গুচি আহক এইটো মই ৰিকুৱেষ্ট কৰিছোঁ ধন্যবাদ আমাৰ ৰগেন পাংগিঙলৈ আৰু সুদূৰ লখিমপুৰ শাখাৰ পৰা আহি কিনি আমাৰ ইয়াতে অকণমান টাইম স্পেণ্ড কৰি আমাৰ লগত তেখেতৰ অভিজ্ঞতা সম্পৰ্কে আমাক শ্বেয়াৰ কৰিলে আমি নতুন আনন্দিত অশেষ অশেষ ধন্যবাদ জনাইছোঁ আৰু অনাগত দিনতো তুমি এনেকৈ আমাৰ লগত উপস্থিত হৈ তোমাৰ অভিজ্ঞতা সম্পৰ্কে আমাক শ্বেয়াৰ কৰিবলৈ আশা থাকিল আৰু তোমাৰ উজ্জ্বল ভৱিষ্যত দীৰ্ঘায়ু কামনা কৰি আমাৰ এই মেজিষ্টিক জাৰ্নি অফ চিএছএফআই অনুষ্ঠানটো আমি ইয়াতে সামৰিছোঁ ধন্যবাদ ধন্যবাদ